ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লাছ 10ৰ জেনাৰেল মেথছৰ আমি পৃষ্ঠকালি আৰু আয়তন চেপ্টাৰটো কৰি আছিলোঁ এক্সাৰসাইজ 13.1 অলৰেডি আমি আগৰকেইটা খণ্ডত কুৱেশ্যন নম্বৰ 7 লৈকে আমি কৰিলোঁ আজি কুৱেশ্যন নম্বৰ আমি 8 পৰা কৰিম কুৱেশ্যন নম্বৰ 8 কি বুলি কৈছে যে 2.4 উচ্চতা আৰু 1.4 ব্যাস বিশিষ্ট এটা গোটা বেলনৰ এইটো এটা গোটা আছে বেলনটোৰ উচ্চতা কিমান বুলি কৈছে আমাৰ 2.4 আৰু ব্যাস কিমান আছে আমাৰ 1.4 গোটা বেলনৰ পৰা একে উচ্চতা আৰু একে ব্যাসৰ শংকুটোৰ যিটোৰ উচ্চতা হ'ব আৰু ব্যাস হ'ব আমাৰ বেলনটোৰ উচ্চতা আৰু যিটো কয় ব্যাসটো একে আৰু গোটা খুলি উলিওৱা হ'ল ইয়াৰ পৰা আমাৰ এতিয়া এটা আমাৰ কি হ'ল আমি এইটো বাহিৰ কৰি দিওঁ খুলি উলিওৱা হ'ল অৱশিষ্ট গোটা বস্তুটো পৃষ্ঠকালি বৰ্গ চেণ্টিমিটাৰ শুদ্ধমানত আমাৰ যিটো পাৰ্ট থাকিব এই পাৰ্টটো আমি উলিয়াব লাগে এইটো ইয়াৰ পৰা গোটা আছিলে ফুল ভৰ্তি এইটো ইয়াৰ পৰা আমি শংকুটো কাটি উলিয়াই দিলে যিখিনি থাকিব সেইখিনি আমি উলিয়াব লাগিব প্ৰথমতে বেলনৰ কালিটো উলিয়াব লাগিব বেলনৰ বক্ৰপৃষ্ঠ কালি উলিয়াই ল'লোঁ বেলনৰ ভূমিৰ কালিটো উলিয়াই ল'লোঁ আৰু শংকুৰ বক্ৰপৃষ্ঠ কালিটো আমি উলিয়ালে আমাৰ এইটো যিখিনি পাৰ্ট থাকিব এইটো ওলাই যাব ক্লাছ কৰিলে এতিয়া আমি কেনেকৈ কৰিম ইয়াৰ যিহেতু ইয়াত কৈছে যে শংকুৰ ব্যাস আৰু শংকুৰ ব্যাসটোৱে আকৌ বেলনৰ ব্যাস দুইটা একে চলাটো একে গতিকে আমি লিখিব লাগিব যে দিয়া আছে শংকুৰ ব্যাস সমান বেলনৰ ব্যাস আমাক কুৱেশ্যনটো দিয়া আছে কিমান দিয়া আছে আমাৰ 1.4 চেণ্টিমিটাৰ তেতিয়াহ'লে আমাৰ কি ওলাব শংকুৰ ব্যাসাৰ্ধ আৰু বেলনৰ ব্যাসাৰ্ধ আমি দুইটা আৰ লিখিছোঁ 1.4 ডিভাইডেড বাই 2 0.7 ডিভাইড কৰিলে 0.7 চেণ্টিমিটাৰ দুইটা একেই আৰু কি দিয়া আছে আমাৰ বেলনৰ উচ্চতা বেলনৰ যিটো উচ্চতা সেইটো শংকুৰ উচ্চতাটো সমান গতিকে আমি কি লিখিম বেলনৰ উচ্চতা সমান শংকুৰ উচ্চতা এইচ লিখোঁ আমি জেনেৰেলি 2.4 চেণ্টিমিটাৰ এতিয়া শংকু বুলি ক'লে আমাৰ উচ্চতাটো পালোঁ কিন্তু হেলনীয়া তলৰ উচ্চতাটো লাগিব হেলনীয়া তলৰ উচ্চতাটো আমি কি লিখোঁ এল শংকুৰ হেলনীয়া তলৰ উচ্চতাটো এতিয়া আমাৰ কি হ'ব শংকুৰ এলটো উলিয়াই দিম এল ইজুকেল আমি পাইছিলোঁ এইচটো পালোঁ আৰটো পালোঁ আমি জানোৱেই কওঁ পাইছোঁ এইচ স্কোৱাৰ প্লাছ আৰ স্কোৱাৰ এইটো আমি ফৰ্মুলাটো আমি পাইছোঁ এইচ স্কোৱাৰ প্লাছ আৰ স্কোৱাৰ গতিকে আমাৰ এইচৰ মানটো কিমান আছে আমাৰ 2.4 হোল স্কোৱাৰ প্লাছ আৰৰ মানটো কিমান আছে 0.7 হোল স্কোৱাৰ গতিকে এইটো কিমান পাম আমি 2.4 হোল স্কোৱাৰ মানে 24 আমি মাল্টিপ্লাই কৰি কিমান পাম 5.76 প্লাছ এইটো কিমান পাম 0.49 এইটো প্লাছ কৰিলে মই কিমান পাম 6.25 স্কোৱাৰ ৰুট কিমান আমাৰ বৰ্গমূল 2.5 চেণ্টিমিটাৰ আমাৰ শংকুৰ আমি কি পাই গ'লোঁ এইটো এলটো ইয়াত পাই গ'লোঁ শংকুৰ এলটো পাই যোৱাৰ লগে লগে আমাক কি হ'ব অৱশিষ্ট এল কৈছে উলিয়াইছে অৱশিষ্ট গোটা বস্তুটো পৃষ্ঠকালি মানে আমি লিখিম ইয়াত যে অৱশিষ্ট গোটা বস্তুটোৰ পৃষ্ঠকালি সমান কি ওলাব প্ৰথমতে বেলনটো উলিয়াব লাগিব বেলনৰ বক্ৰপৃষ্ঠকালি বেলনৰ আমি CSA লিখিব পাৰোঁ কাপ চাৰ্ফেচ এৰিয়া প্লাছ কি লিখিম এইটো বেলনৰ ভূমিৰ কালি
বেলনৰ কি ভূমি কালি প্লাছ বেলনটোৰ যিটো ভূমিটো কালি লাগিব আমাৰ এইটো তাৰপিছত শংকুৰ চি এছ এ গতিকে বেলনৰ চি এছ এটো আমি জানোৱেই টুৱাইচ পাই আৰ এইচ প্লাছ বেলনৰ ভূমি কালি পাই আৰ স্কোৱাৰ আৰু শংকুৰ বক্ৰপৃষ্ঠ কালি আমি ফৰ্মুলাটো কি জানো পাই আৰ এল এতিয়া কি হ'ল পাই আৰু আৰৰ মানটো প্ৰত্যেকতে একেই গতিকে পাই আৰটো আমি কমন লৈ ল'লোঁ কমন ল'লে কিমান হ'ব টুৱাইচ এইচ প্লাছ আৰ প্লাছ এল এইটো পাই গ'লোঁ সেইটো পাই যোৱাৰ লগে লগে পাই ভেলুটো আমি কিমান পাই দিম 22/7 আৰৰ ভেলুটো আমাৰ কিমান আছে 0.7 এইচৰ ভেলুটো আমাৰ কিমান পালোঁ এইচ ইকুৱেল টু 2.4 ইয়াত আৰৰ ভেলুটো 0.7 এলৰ ভেলুটো আমাৰ কিমান আছে এল ইকুৱেল টু 2.5 গতিকে আমাৰ কিমান হ'ব এইটো আমি 22/7 কৰি ল'ব পাৰোঁ এইটো আমি কেঞ্চেলিঙো কৰি ল'ব পাৰোঁ বা কেঞ্চেলিং নকৰি আমি 7/10 কৰি ল'লোঁ পইণ্টত লৈ ল'লোঁ এইটো কিমান কৰিলোঁ আমাৰ 4.8 প্লাছ এইটো আমাৰ 3.2 কৰি ল'লোঁ এইবাৰলৈ 7 কেঞ্চেলিং গুচি গ'ল 7 কেঞ্চেলিং গুচি যোৱাৰ আমাৰ কিমান থাকিলে 22/10 এইকেইটা প্লাছ কৰিলে আমি কিমান পালোঁ আৰু 10 8.0 মানে 8 লিখিম 8 লিখি দিয়াৰ লগে এইটো মাল্টিপ্লাই কৰিলে কিমান হ'ব 17 ডিভাইডেড বাই 10 17.6 চেণ্টিমিটাৰ স্কোৱাৰ ইয়াত খালি মনত ৰাখিবলগীয়া কথা এইটোৱেই এইচৰ ভেলুটো আমাৰ এলটো উলিয়াই ল'ব লাগিব চাব লাগিব কোনটো তাৰপিছত এইটো অৱশিষ্ট গোটাও বেলনটোৰ চি আছে বেলনটোৰ কমপ্লিট চি আছে এটা বেলনটোৰ ভূমি কালি ইয়াৰ ভূমি কালিটো লাগিব এইটো আমাৰ বাহিৰ গৈছে যিহেতু শংকুৰ কালি আকৌ শংকুটোৰ আমাৰ কালিটো লাগিব শংকুটোৰ চি আছে টো লাগিব তাৰপৰা হেৰি প্লাছ কৰি আমি এইটো পাৰ্ট বাই পাৰ্টো তোমালোকে কৰিব পাৰা মই আগৰকেইটা খণ্ডতো কৈছোঁ এইটো পাৰ্টত টাইম বেছি লাগিব বেছি দীঘল হ'ব যিমান পাৰা একেই থাকিলে তোমালোকে এনেকৈ কমন লৈ কৰিলে কম টাইমতে কৰিব পাৰিবা ইয়াৰ পিছত কুৱেশ্যন নম্বৰ আমাৰ 9 কুৱেশ্যন নম্বৰ 9টো কি বুলি কৈছে তোমালোকক চিত্ৰত দেখুৱাৰ দৰে এটা দুটা বেলনৰ পৰা কিতাপত তোমালোকৰ এটা চিত্ৰ আছে দুটা বেলনৰ পৰা দুটা মূৰৰ পৰা অৰ্ধগোলক আকৃতি কাটি এটা কাঠৰ বস্তু বনোৱা হ'ল ইয়াৰ পৰা আমি কি কাটিলোঁ অৰ্ধগোলক কাটি বনোৱা হ'ল যদি বেলনৰ উচ্চতা বেলনটোৰ উচ্চতা কিমান দিয়া আছে তোমালোকৰ 10 চেণ্টিমিটাৰ ইয়াৰ হাইটটো দিয়া আছে তোমালোকৰ কিমান এইটো দিয়া আছে তোমালোকৰ 10 চেণ্টিমিটাৰ আৰু ইয়াৰ ভূমিৰ ব্যাসাৰ্ধ যিটো ভূমিৰ ব্যাসাৰ্ধটো কিমান দিয়া আছে তোমালোকৰ 3.5 ইয়াৰ ব্যাসাৰ্ধ কিমান দিয়া আছে 3.5 cm তেন্তে বস্তুটোৰ মুঠ পৃষ্ঠকালি আমি উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব প্ৰথমতে যে দিয়া আছে আমাৰ কি দিয়া আছে আমাৰ দিয়া আছে বেলনৰ উচ্চতা বেলনৰ উচ্চতা আমি এইটো যেনেকৈ এইচ লিখোঁ কিমান দিয়া আছে তোমালোকৰ প্ৰশ্ন কুৱেশ্যনত দিয়া আছে 10 চেণ্টিমিটাৰ বেলনৰ ব্যাসাৰ্ধ আৰ ইকুৱেল কিমান দিয়া আছে তোমালোকৰ 2.5 cm তেতিয়াহ'লে বেলনৰ ব্যাসাৰ্ধটোৱে আমাৰ কি হ'ব ইয়াৰ পৰাই অৰ্ধগোলকটো কাটি উলিয়াইছে গতিকে আমাৰ কি হ'ব অৰ্ধগোলকৰ ব্যাসাৰ্ধটো একেটা হ'ব গতিকে কিমান হ'ব তোমালোকৰ অৰ্ধগোলকৰ ব্যাসাৰ্ধ আৰ ইকুৱেলি লিখিছোঁ আমি 2.5 চেণ্টিমিটাৰ দুইটা আমাৰ একেই হ'ব গতিকে আমাৰ কি হ'ব কৈছে কি উলিয়ালে বস্তুটোৰ মুঠ পৃষ্ঠকালি গোটেই বস্তুটোৰ মুঠ পৃষ্ঠকালি উলিয়াব লাগে বস্তুটোৰ মুঠ
পৃষ্ঠকালি চুঙাৰ যিটো মানে বেলন কৈছে আমাৰ কি হ'ব বেলনৰ বক্ৰপৃষ্ঠকালি বেলনৰ CSA প্লাছ আমাৰ দুটা কি আছে কৈছে অৰ্ধগোলক 2 into অৰ্ধগোলকৰ CSA বক্ৰপৃষ্ঠকালি কাটি এটা কাঠৰ বস্তু বনোৱা হয় যেহেতু আমাৰ গতিকে বেলনৰ CSA প্লাছ 2 into দুটা মূৰৰ দুটা অৰ্ধগোলক গতিকে বেলনৰ CSA টো আমি কি জানো রাইজ পাই r is প্লাছ 2 into অৰ্ধগোলকৰ কিমান আছে আমাৰ রাইজ পাই r স্কয়াৰ যেহেতু r ৰ ভ্যালুটো ইকুৱেল আমাৰ দুটাতে গতিকে আমি কমন কি লম রাইজ পাই r is প্লাছ আমাৰ কি থাকিব রাইজ r এটা আমি ভ্যালু কিটা পুটিং কৰি দিম 2 i ভ্যালু 22/7 r ৰ ভ্যালুটো আমাৰ কিমান আছে 3.5 h ৰ ভ্যালুটো আছে আমাৰ 10 plus 2 into 3.5 যদি আমাৰ ক্যান্সেলিং গুছি গলে 7 এ ক্যান্সেলিং গলে কিমান 0.5 এটা মাল্টিপ্লাই কৰিলে আমাৰ কিমান পাব 44 into 0.5 into 10 plus 3.7.0 কাম নাই গতিকে 44 into মাল্টিপ্লাই কৰিলে কিমান হ'ব 0.22 আহিলে into 17 গতিকে আমাৰ এই দুটা মাল্টিপ্লাই কৰিলে আমি কিমান পাম 374.0 এটা আমি পইণ্টটো নিলিখো গতিকে আমাৰ আলু কিমান আমি 374 সেন্টিমিটাৰ স্কয়াৰ এটা জানিব লাগিব যে ইয়াত কৈছে যে গোটা বেলনৰ দুইটা মূৰৰ পৰা দুটা অৰ্ধগোলক কাটি এটা কাঠৰ বস্তু বনোৱা হৈছে অৰ্ধগোলকটো গতিকে বেলনটো আমাৰ কাপ সাৰফেসটো লাগিব তাৰ পৰা কাটি উলিয়াই লৈছে গতিকে এই দুটা উলিয়াইছে গতিকে দুইটা আমি কি কৰিব তাৰ লগত প্লাস কৰিব লাগিব প্লাস কৰিলে আমাৰ অংকখিনি বহাইলে আমাৰ ওলাই যাব গতিকে কুৱেশ্যনটো তোমালোকে চাবা নেক্সট এই চেপ্টাৰ 13.1 ৰ আমি কমপ্লিট কৰিলো ইয়াৰ নেক্সট খণ্ড কিতাপ তোমালোকৰ 13.2 এক্সাৰসাইজটো আমি আৰম্ভ কৰিম